চাওঁতে চাওঁতে যিসকল ষ্টুডেণ্টে ভাবি আছিল যে তেওঁলোকৰ মেট্ৰিক পৰীক্ষা আৰু নহয়, তেওঁলোকে মেট্ৰিক পৰীক্ষাত বহিবলগীয়া হ'ল। আৰু এতিয়া লাহে লাহে তেওঁলোকৰ মেট্ৰিকৰ ৰিজাল্টৰ ডেটটো আহি আছে, আৰু যিমানেই সেই ডেটটো ওচৰ চাপি আহিছে, তেওঁলোকৰ মনত আহি থকা প্ৰশ্নটো হ'ল যে মেট্ৰিক পাছ কৰাৰ পিছত কি ষ্ট্ৰীম ল'ম। তাৰে মাজত কোনোবাই যদি ডিচিশ্যন অলৰেডি লৈয়ে লৈছে যে কোনটো ষ্ট্ৰীম ল'ব, আৰ্টছ ল'ব নে ছায়েন্স ল'ব, তেনে ক্ষেত্ৰত এতিয়া আৰ্টছ লোৱা যিসকল ষ্টুডেণ্ট তেওঁলোকৰ ক্ষেত্ৰত মেডিয়ামক লৈ বিশেষ প্ৰব্লেম দেখা নাযায়। কিন্তু যিসকলে ভাবিছে যে ছায়েন্স ল'ম, তেওঁলোকৰ ক্ষেত্ৰত দেখা যায় যে সৰহসংখ্যক ষ্টুডেণ্টেই যিহেতু আছামিজ মিডিয়াম বেকগ্ৰাউণ্ডৰ পৰা থাকে আমাৰ অসমৰ ষ্টুডেণ্টসকল, চ' তেওঁলোকে এই সমস্যাটোত ভুগি থাকে বা এইটো তেওঁলোকৰ মনত প্ৰশ্ন থাকে যে কি মিডিয়াম ল'ম, কোনটো মিডিয়াম ল'লে আমাৰ সুবিধা হ'ব বা বহুত টান হৈ যাব নেকি যদি আমাৰ মিডিয়ামটো চেঞ্জ হৈ যায়। হেল্ল' ষ্টুডেণ্টছ, মই ঋতুপৰ্ণ বৰা আৰু আজি মই তোমালোকৰ লগত ডিছকাছ কৰিবলৈ লৈছোঁ তোমালোকৰ এই প্ৰশ্নকেইটাৰ ওপৰতে। এতিয়া প্ৰথম কথাটো হ'ল যে আমি কি ষ্ট্ৰীম ল'ম বা কি ষ্ট্ৰীম ল'লে আমাৰ ভাল হ'ব। হয়তো কোনোবাই তোমালোকে ডিচিশ্যন অলৰেডি লৈ লৈছা, সেইটো খুব ভালেই কথা। যদি কোনোবাই ডিচিশ্যন এতিয়াও ল'ব পৰা নাই আৰু কাক সুধি ডিচিশ্যন ল'ম বুলি তোমালোকে ভাবি আছা বা বেলেগৰ ওপৰত ডিপেণ্ড কৰি আছা নিজৰ ডিচিশ্যনটোৰ কাৰণে, তেওঁলোকক মই এইটোৱে ছাজেষ্ট কৰিম যে তোমালোকে প্ৰথম কথা নিজক সোধা যে তুমি পাৰিবা নে নোৱাৰা, তুমি ছায়েন্সৰ টপিকবিলাক কিমান ভালকৈ বুজি পোৱা, তুমি কিমান ভালকৈ লিখিব পাৰা, তুমি কিবা এটা বস্তু বুজি লিখি ভাল পোৱা নে তুমি মুখস্থ কৰি লিখি ভাল পোৱা, চ' সেই প্ৰশ্নবিলাক তুমি নিজকে নিজে কৰা। নেক্সট, তুমি যদি কাৰোবাক সুধিবলগীয়া এজন মানুহ আছে, সেইজন হ'ল তোমাক পঢ়োৱা শিক্ষক, যোনে জানে যে তুমি ছায়েন্সত কেনেকুৱা, তুমি মেথছত কেনেকুৱা, সেইখিনি যিজনে জানে তেখেতক যদি তুমি সোধা তেতিয়াহ'লে তাৰ এটা সঠিক উত্তৰ তোমাক দিব পাৰিব, যিটোৰ দ্বাৰা তুমি তোমাৰ সিদ্ধান্তটো সুন্দৰকৈ ল'ব পাৰিবা। এতিয়া ছেকেণ্ড কথাটো হ'ল যে যদি অলৰেডি তুমি ডিচিশ্যন লৈ ল'লা যে তুমি ছায়েন্স ল'বা আৰু এতিয়া তুমি কনফিউজনত আছা যে তুমি কি মিডিয়াম ল'বা, কোনটো মিডিয়াম ল'লে তোমাৰ সুবিধা হ'ব, কোনোবাই যদি অলৰেডি ভাবিয়ে লৈছা যে ইংলিছ মিডিয়াম ল'ম, তেতিয়াহ'লে খুবেই এটা ভাল ডিচিশ্যন লৈছা। কাৰণ ছায়েন্সত পঢ়িলে ইংলিছ মিডিয়ামটো ল'লে তোমাৰ পিছলৈকে সুবিধা হয়। ছায়েন্সটো এনেকুৱা এটা বস্তু নহয় যিটো আমি অসমৰ ভিতৰতে পঢ়ি থৈ দিব পাৰোঁ, ছায়েন্সটো এটা গোটেই বিশ্বৰ ভিতৰত পঢ়া এটা বস্তু, ইণ্টাৰনেশ্যনেলি ষ্টাডি কৰা এটা বস্তু। চ' যিকোনো ৰিচাৰ্চ হওক, যিকোনো লেভেলত তুমি যদি পিছত যোৱা তেতিয়াহ'লে তুমি ইংলিছ মিডিয়ামত যদি বস্তুখিনি শিকি নোযোৱা, যিকোনো ৰিচাৰ্চলৈকে নগ'লেও তুমি তাৰ আগৰখিনিও যদি ভাবা, নৰ্মেলি যদি তুমি BSc কৰিবলৈ যোৱা, MSc কৰিবলৈ যোৱা, সেইবিলাক লেভেলতো তোমাৰ ইনফেক্ট আছামিজ মিডিয়ামৰ বুক নাথাকে। ইনফেক্ট তুমি যদি হায়াৰ ছেকেণ্ডেৰী লেভেলতো চোৱা, এখন গাইড বুক বিচাৰা তুমি ভাল, তেতিয়াহ'লে আছামিজত পোৱা নাযায়। চ' এইটো এটা বহুত ডাঙৰ অসুবিধা। আৰু কিছুমান কথা আছে, যেনে তোমাৰ যিবিলাক কম্পিটিটিভ এক্সাম হয় সেইবিলাকো সাধাৰণতে ইংলিছতেই হয়, চ' ইংলিছ মিডিয়াম ল'লে তোমাৰ বহুত বেছি সুবিধা হ'ব, পিছলৈ বহুত তুমি আগুৱাই যাব পাৰিবা ছায়েন্সৰ ফিল্ডখনত। এতিয়া নেক্সট কথাটো হ'ল যে তুমি প্ৰথমবাৰ আছামিজ মিডিয়ামৰ পৰা ইংলিছ মিডিয়ামলৈ কনভাৰ্ট হৈছা, চ' তোমাৰ মনত এটা ভয় থাকিব পাৰে যে মই কেনেকৈ হঠাৎ কনভাৰ্ট হ'ম বা মোৰ বহুত বেছি টান হৈ যাব নেকি। কথাটো হ'ল, মই একদম ছিম্পলি যদি তোমাক উত্তৰটো কওঁ যে টান নহয়, তোমালোকৰ কাৰণে নতুন হ'ব, চব বস্তু নতুন হ'ব। তোমালোকে আগতে এখন কিতাপতে ছায়েন্সৰ গোটেই বস্তুখিনি পঢ়িছিলা, কেমেষ্ট্ৰি, ফিজিক্স আৰু বায়'লজি, বাট এতিয়া কি হ'ব, এটা এটা ছাবজেক্টতে তোমালোকৰ কাৰণে দুখন দুখন কিতাপ হ'ব, বহুত নতুন নতুন টপিক তোমালোকে ইন্ট্ৰডিউচ হ'বা। ঠিক তেনেকেই তোমালোকে ইংলিছৰো নতুন নতুন টাৰ্মবিলাক ইন্ট্ৰডিউচ হ'বা, বিশেষকৈ তোমালোকৰ ফাৰ্ষ্ট ইয়েৰৰ বছৰটোত। যদিও আমি বহুত টাৰ্ম নতুনকৈ চিনাকি হ'ম, কিন্তু আমি বহুত এনেকুৱা টাৰ্ম আছে যিবিলাক আমি অলৰেডি জানো, আমি যিবিলাক ডেইলি লাইফত ব্যৱহাৰ কৰিয়ে থাকোঁ। এই ধৰা তোমাৰ ঘৰত কাৰেণ্টটো গ'ল, তুমি কাৰেণ্টটো গ'ল বুলিয়ে কোৱা বা কাৰেণ্টটো আহিলে বুলিয়ে কোৱা, তুমি বিদ্যুৎটো আহিলে বা বিদ্যুৎটো গ'ল বুলি তুমি নোকোৱা কেতিয়াও। বা এই ধৰা তুমি গাড়ী এখনত গৈ আছা, তুমি স্পীডটো বঢ়াই দিয়া বুলিয়ে কোৱা, তুমি নোকোৱা যে দ্ৰুতিটো বঢ়াই দিয়া। তুমি ব্ৰেকডাল মাৰোঁ বুলিয়ে কোৱা, তুমি নোকোৱা যে গতিৰোধকডাল মাৰোঁ। বা আমি ইলেক্ট্ৰনটোক ইলেক্ট্ৰন বুলিয়ে কওঁ, প্ৰটনটোক প্ৰটন বুলিয়ে কওঁ, নিউট্ৰনটোক নিউট্ৰন বুলিয়ে কওঁ, তেনেকুৱা বহুত শব্দ যিবিলাক আমি অলৰেডি জানোৱেই, বা ক্লাছ টেনলৈকে আমাক যিখিনি সাধাৰণতে আমাক লাগিব, এটা চেণ্টেন্স ফৰ্ম আমি কেনেকৈ কৰিব লাগে বা কেনেকৈ এটা বস্তুৰ টেন্স কেনেকৈ বুজিব লাগে, আমি ভাৰ্ব এডভাৰ্ব এইবিলাকতো আমি অলৰেডি জানোৱেই, যে নৰ্মেলি আমি মানে কিবা এটা যদি আমি লিখিবলগীয়া হয় সেইটো ব্যক্ত কৰিব জনাকৈ ইংলিছখিনি আমি অলৰেডি জানো ক্লাছ টেনলৈকে, সেইখিনিয়ে আমাক লাগিব। এতিয়া কি হ'ব, কেৱল ছাইণ্টিফিক কিছুমান নতুন নতুন টাৰ্ম এড হৈ গৈ থাকিব। যেনে এই ধৰা তৰণটোক আমি এক্সিলেৰেশ্যন বুলি শিকিম কেইদিনমানৰ পিছত, তেনেকৈ আমাক এতিয়া বাষ্পীভৱনটোক ভেপৰাইজেশ্যন বুলি শিকিম, সেইটো চাগে বহুতে জানাই তোমালোকে। ঠিক তেনেকুৱা ধৰণে নতুন নতুন কিছুমান টাৰ্ম সদায় এড হৈ হৈ গৈ থাকিব। আৰু এইবিলাক তোমালোকে এতিয়া ইজি কৰি কেনেকৈ ল'বা, তোমালোকে প্ৰথমতে নিজৰ বুকখন পঢ়িব লাগিব, যিখন টেক্সট বুক তোমালোকে পাবা, NCERT টেক্সট বুকখন খুব ইম্পৰ্টেণ্ট। কিন্তু এটা কথা, তোমালোকে যদি টপাৰ্ছবিলাকৰ যিকোনো ইণ্টাৰভিউ চোৱা, যিকোনো পডকাষ্ট চোৱা, তেতিয়াহ'লে তেওঁলোকে কোৱা দেখিবাই যে NCERTৰ বাহিৰৰ পৰা একো নাহে। গতিকে NCERTখন কিন্তু লাইন বাই লাইন পঢ়াটো তোমালোকৰ সকলোৰে কৰ্তব্য। আৰু সেই পঢ়ি গৈ থাকোঁতে
কিছুমান ওয়ার্ডটো এনেকুৱা পাবা যিবিলাক তুমি আগৰ পৰাই ফেমিলিয়াৰ, যিবিলাক তুমি আগৰ পৰাই চিনি পোৱাই অলৰেডি। তাৰ বাদেও কিছুমান নতুন নতুন যিবিলাক ৱৰ্ড পাবা সেইবিলাকৰ কাৰণে তোমালোকে এটা কাম কৰিব পাৰা, এখন নোটবুক লৈ ল'বা আৰু সেই নোটবুকখনত তোমালোকে ছাবজেক্ট ৱাইজ, চেপ্টাৰ ৱাইজ নতুন যেতিয়া এটা ৱৰ্ড পোৱা যিটো তোমাৰ কাৰণে একেবাৰে অচিনাকি, সেইবিলাকৰ ৱৰ্ডটোৰ মিনিংবিলাক লিখি লিখি গৈ থাকিবা। আৰু এই ক্ষেত্ৰত তোমালোকৰ কাৰণে এটা বস্তু বহুত বেছি মেটাৰ কৰিব, সেইটো হ'ল প্ৰপাৰ গাইডেন্স। যে যিসকলে তোমালোকক পঢ়ুৱাব নতুনকৈ তেওঁলোকে এই কথাটো কনচিডাৰ কৰে নে নকৰে যে বহুত ষ্টুডেণ্ট আসামিজ মিডিয়ামৰ পৰা ইংলিছ মিডিয়ামলৈ আহিছে আৰু তেওঁলোকৰ বুজিবলৈ সুবিধা হোৱাকৈ বস্তুবিলাক পঢ়ুৱাই নে নপঢ়ুৱায়। সো এই ক্ষেত্ৰত আমিও তোমালোকক যথেষ্ট হেল্প কৰিবলৈ ট্ৰাই কৰি আছোঁ। আমাৰ মটোটোৱে এইটো জ্ঞানম টিউশ্যনৰ যে আমি যিসকল ষ্টুডেণ্টে আসামিজ মিডিয়ামৰ পৰা ইংলিছ মিডিয়ামলৈ আহে তেওঁলোকক খুব স্মুথলি কনভাৰ্চন হোৱাত সহায় কৰি আছোঁ যোৱা 4 বছৰে। সো আমাৰ প্ৰিভিয়াছ ইয়াৰৰ ভিডিঅ'বিলাকো দিয়া আছে, নতুন ভিডিঅ'বিলাকো দিয়া আছে, সকলোবিলাক ছাবজেক্টৰ তোমালোকে চাব পাৰা আমাৰ ডেছক্ৰিপশ্যনত থকা লিংকত গৈ। আৰু যদি তোমালোকৰ ভাল লাগে সেই ক্লাছবিলাক, ইনফেক্ট তোমালোকে যদি আমাৰ পৰাই স্পেচিয়েল গাইডেন্স ল'বলৈ বিচাৰা তেতিয়াহ'লে আমাৰ অনলাইন ক্লাছবিলাকতো তোমালোকে যোগাযোগ কৰিব পাৰা, সকলোবিলাক ডেছক্ৰিপশ্যনৰ লিংকত তোমালোকে পাই যাবা। তাৰ ডিটেইল কেনেদৰে জইন কৰিব লাগে আমাৰ প্ৰস্পেক্টাছখনো তোমালোকে ডেছক্ৰিপশ্যনতে পাই যাবা। ভিডিঅ'টোত মেইনলি আমি 4টা পইণ্ট কভাৰ কৰিলোঁ। নাম্বাৰ 1, যে আমি সায়েন্স ল'ম নে আৰ্টছ ল'ম সেইটো কেনেকৈ ডিচাইড কৰিম। নাম্বাৰ 2, যদি আমি সায়েন্স লওঁ তেতিয়াহ'লে আমি কি মিডিয়াম ল'লে আমাৰ সুবিধা হ'ব। নাম্বাৰ 3, যদি আমি ইংলিছ মিডিয়াম লওঁ তেতিয়াহ'লে আমাৰ কিবা অসুবিধা হ'ব নেকি। নাম্বাৰ 4, যদি আমাৰ অসুবিধা হয় তেতিয়াহ'লে সেই অসুবিধাসমূহ আমি কেনেকৈ ছল্ভ কৰিম। আই থিংক তুমি যদি ভিডিঅ'টো এইখিনিলৈকে চালা অলপ হ'লেও তুমি নিজৰ লগত ৰিলেট কৰিব পাৰিছা আৰু অলপ হ'লেও তোমাৰ এতিয়া ক্লিয়াৰ হৈছে এই ডাউটখিনি যিখিনি তুমি ভাবি আছিলা। গতিকে এই ভিডিঅ'টোত আমি এইখিনি বস্তুৱে ডিছকাছ কৰিলোঁ। আকৌ এটা নতুন ভিডিঅ'ত তোমালোকক লগ পাম। থেংক ইউ ছ' মাছ।